আৰু চিনেমাখনত মই এক্টিঙো কৰিছোঁ, মিউজিক কৰিছোঁ, আৰু ইণ্টাৰেষ্টিংলি চিনেমাখন মই আদিবাসী ল'ৰাৰ এক্টিং কৰিম। চ' আৰু চিনেমাখনৰ বেছিভাগ কাম লণ্ডনত শ্বুটিং হ'ব। তাত মই গোৱা এটা ঝুমুৰ, বহুত পুৰণা সজন নাইকে গোৱা ঝুমুৰ গাইছিলোঁ, খুব ফেভৰেট ঝুমুৰ। সেইটো গান মই আকৌ নতুনকৈ কৰিছিলোঁ এই চিনেমাখনৰ কাৰণে। যেতিয়া শ্বুটিং হ'ব আপোনালোকে গম পাব। ইটছ এ লাভলি সঙ, মই সেইকাৰণে আকৌ চিনেমাত গানটো ইউজ কৰিছোঁ। থেংক ইউ ভেৰি মাছ। আৰু কৰম পূজাত আহিছে, এইটো কৰম পূজাৰ গানেই হয় গোটেই গানটো।
Jangan lupa like, share, dan subscribe.